শিলচর মেডিকেল কলেজ হাসপাতাল আরও এক ধাপ আধুনিকতার পথে পা বাড়ালো এদিন মেডিকেলে দুশো চল্লিশ কোটি টাকা ব্যয় সুপার স্পেশালিটি হাসপাতালের কাজের সূচনা করলেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী বলেন এখানে নিউরোলজি নিউরোসায়েন্স কার্ডিওলজি এবং কার্ডিয়াক সার্জারির মতো অত্যাবশ্যক পরিষেবা চালু হবে অনুষ্ঠানে উপস্থিত ছিলেন মন্ত্রী কৌশিক রায় কৃষ্ণেন্দু পাল সাংসদ পরিমল শুক্লবৈদ্য পুরকাস্ত বিধায়ক দীপায়ন চক্রবর্তী নিহারঞ্জন দাস সহ অন্যরা আজি আমি শিলচৰ মেডিকেল কলেজত তিনিশ কোটি টকাৰে এটা ছুপাৰ স্পেচিয়েলিটি ব্লক তাৰ আমি আধাৰশিলা স্থাপন কৰিছোঁ এই ছুপাৰ স্পেচিয়েলিটি ব্লকত কাৰ্ডিয়াক চাৰ্জাৰী কাৰ্ডিঅলজি নিউৰ' চাৰ্জাৰী নিউৰ'লজি নেফ্ৰলজি আৰু ইউৰ'লজিৰ ট্ৰিটমেণ্ট হ'ব দুশ কোটি টকা বিল্ডিঙত খৰচ হ'ব আৰু হাণ্ড্ৰেড ক্ৰৰ্ছ আমি ইয়াত ইকুইপমেণ্টৰ কাৰণে ব্যৱহাৰ কৰিম জাইকাৰ প্ৰজেক্টত এই কাম আমি হাতত লৈছোঁ আৰু কিছুদিনৰ ভিতৰতে শিলচৰ চিভিল হস্পিটেলখনো নতুনকৈ বনাবৰ কাৰণে আমি ডেৰশ কোটি টকা আমি প্ৰজেক্ট হাতত ল'ম আমাৰ শিলচৰত আমি যিটো নতুন ফাইভ হাণ্ড্ৰেড বেডেড বিল্ডিং বনাই আছিলোঁ তাৰো আমাৰ কাম কমপ্লিট হৈছে এই বছৰৰ ভিতৰতো ভিতৰতে সেই বিল্ডিংটো আমি টেক অ'ভাৰ কৰিব পাৰিম ভৱিষ্যতে শিলচৰ মেডিকেল কলেজৰ যিটো পুৰণা বিল্ডিং আছে তাৰ ইকুৱেল নাম্বাৰ অৱ বেড আমি মেডিকেল কলেজত বনাই পুৰণা বিল্ডিংটো আমি ডিমলিছ কৰি দিম গুৱাহাটী মেডিকেল কলেজতো আমি নতুন এটা প্ৰজেক্ট হাতত লৈছোঁ যে পুৰণা বিল্ডিংটো ভাঙি নতুন বিল্ডিং এটা বনোৱা চ' মই ভাবোঁ যে আৰু কেইটামান বছৰৰ ভিতৰতে আমি গোটেই শ্বিলচৰ মেডিকেল কলেজখনক এটা নতুন লোক এটা দিবৰ কাৰণে আমি সক্ষম হ'ম আজি শিলচৰত বহুতকেইটা নতুন কাম হৈছে মই বৰাকবাসী ৰাইজক শুভেচ্ছা জনাইছোঁ